কলয়াই মোৰ চুমি যায় আজি গোপন ভাষাৰে কি জানো কয় মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'ৰ মাজলৈ আৰু আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিবলৈ লৈছো ক্লাছ 12ৰ ইংৰাজী পাঠ্যপুথিৰ অৰ্থাৎ ফ্লেমিংগৰ লেসন নম্বৰ 1ৰ বিষয়ে লেসনটোৰ নাম হৈছে দ্য লাষ্ট লেসন যাৰ অসমীয়াৰ অৰ্থ হৈছে মোৰ শেষ পাঠ আসলতে এই পাঠটো মই কেইবাটাও ভাগত বিভক্ত কৰি লৈছো আৰু আজি আমি এই লেসনটোৰ ফাৰ্ষ্ট পাৰ্টৰ বিষয়ে আলোচনা কৰিম ইয়াৰ বাকি কেইটা পাৰ্টৰ বিষয়ে মই মোৰ পৰৱৰ্তী ভিডিঅ' কেইটা তোমালোকলৈ আগবঢ়াম আৰু মই ডেসক্ৰিপচনত ইয়াৰ লিংক দি দিম তোমালোকে তাৰ পৰা ভিডিঅ' কেইটা চাই ল'ব পাৰিবা এতিয়া আহা আমি পলম নকৰি আগবাঢ়ি যাওঁ মূল পাঠটোৰ মাজলৈ এই লেসনটো লিখিছে আলফন্স ডডে নামৰ এগৰাকী বিখ্যাত ৰাইটাৰে প্ৰথমে আমি তেখেতৰ বিষয়ে জানি লওঁ আহা Alphonse Daudet was a French novelist and short story writer. Alphonse Daudet আছিল ফ্ৰান্সৰ এগৰাকী উপন্যাসিক আৰু লগতে তেওঁ আছিল চুটি গল্পৰ লেখক তেখেতৰ জন্ম হৈছিল 1840 চনত আৰু মৃত্যু হৈছিল 1897 চনত The last lesson is set in the days of the Franco-Prussian War 1870-1871 in which France was defeated by Prussia led by Bismarck. 1870 পৰা 1871 চনৰ ভিতৰত এখন যুদ্ধ হৈছিল আৰু সেই বিশ্ববিখ্যাত যুদ্ধখনৰ নাম হৈছে ফ্ৰেংকো-প্ৰুছিয়ান ৱাৰ এই যুদ্ধখন সংঘটিত হৈছিল ফ্ৰান্স আৰু প্ৰুছিয়াৰ মাজত প্ৰুছিয়া মানে হৈছে বৰ্তমানৰ জাৰ্মানী আৰু সেই সময়ত অৰ্থাৎ 1870 চনৰ পৰা 1871 চনৰ এই সময়ছোৱাত প্ৰুছিয়াখন লিড লৈছিলে কোনে বিছমাৰ্কে আৰু বিছমাৰ্কৰ নেতৃত্বত থকা প্ৰুছিয়াই কি কৰিছিলে এই যুদ্ধখনৰ ফলত ফ্ৰান্সক ধ্বংস কৰি দিছিলে আৰু সেই সময়তে অৰ্থাৎ এই যুদ্ধৰ সময়তে The last lesson নামৰ এই লেসনটো আলফন্স ডডে লিখিছিলে Prussia then consisted of what now are the nations of Germany, Poland and parts of Australia. সেই সময়ত প্ৰুছিয়াখন গঠিত হৈ আছিল জাৰ্মানী, পোলেণ্ড আৰু অষ্ট্ৰেলিয়াৰ কিছুমান অংশলৈ In this story, the French districts of Alsace and Lorraine have passed into Prussian hands. এই যুদ্ধখনৰ ফলতে ফ্ৰান্সৰ দুখন জিলা আলছাছ আৰু লৰেইন প্ৰুছিয়াৰ হাতলৈ গৈছিল আৰু সেই কথাটো আলফন্স ডডে এই লেসনটোত সুন্দৰকৈ উপস্থাপন কৰিছে Read the story to find out what effect this had on life at school. আৰু সেই সময়ছোৱাত অৰ্থাৎ এই যুদ্ধৰ সময়ত আলছাছ আৰু লৰেইনত যিকেইখন স্কুল আছিলে সেই স্কুল কেইখনত যুদ্ধৰ কেনে ধৰণৰ প্ৰভাৱ পৰিছিলে বা যুদ্ধৰ সময়ত স্কুল কেইখনৰ পৰিৱেশটো কেনেকুৱা সেই সম্পৰ্কেও লেখকে ইয়াত সুন্দৰকৈ উপস্থাপন কৰিছে গতিকে আহা এতিয়া আমি আগবাঢ়ি যাওঁ মূল পাঠটোৰ মাজলৈ I started for school very late that morning and was in great dread of a scolding, especially because MML had said that he would question us on participles and I did not know the first word about them. I started for school very late that morning. সেইদিনাখন ৰাতিপুৱা মই দেৰিকৈ স্কুললৈ গৈছিলোঁ পাঠটোৰ আৰম্ভণিতে লেখকে আই বুলি উল্লেখ কৰিছে আই মানে হৈছে ফ্ৰেন্স নামৰ এটা ল'ৰা এতিয়া লেখকে ইয়াত কৈছে যে সেইদিনাখন ফ্ৰেন্সে ৰাতিপুৱা দেৰিকৈ স্কুললৈ গৈছিল and was in great dread of a scolding আৰু হি খুব ভয় খাই আছিলে কি কাৰণে স্পেশালি বিকজ MML had said that he would question us on participles হি কি কাৰণে ভয় খাই আছিল কাৰণ MML সেইদিনাখন হিহঁতক participles-ৰ ওপৰত কুৱেশ্যন সোধা কথা আছিল and I did not know the first word about them আৰু ফ্ৰেন্সে participle-ৰ বিষয়ে একোৱে নাজানে বা ফ্ৰেন্সৰ participles-ৰ ওপৰত কোনো ধৰণৰ নলেজ নাই For a moment I thought of running away and spending the day out of doors খন্তে সময়ৰ কাৰণে ফ্ৰেন্সে ভাবিছিলে যে হি সেইদিনাখন স্কুললৈ নগৈ গোটেই দিনটো বাহিৰতে কটাই দিব It was so warm, so bright. সেইদিনাখন খুব গৰম আছিল আৰু লগতে বতৰটো ফৰকালো আছিল The birds were chirping at the edge of the woods. গছৰ ডালত বহি চৰাইবোৰে চিঞৰি আছিল And in the open field back of the sawmill the Prussian soldiers were drilling. আৰু সেই কাঠৰ মিলটোৰ পাছফালে থকা মুকলি পথাৰখনত প্ৰুছিয়ান সৈন্যবাহিনীয়ে কি কৰিছিলে কুচকাৱাজ কৰি আছিল It was all much more tempting than the rule for participles. এতিয়া ফ্ৰেন্সে অনুভৱ কৰিছে যে participles মনত ৰখাতকৈ এইবিলাক কামেই বহুত ভাল বা participles-তকৈ এইবিলাক কামেই বহুত attractive. But I had the strength to resist and hurried off to school. কিন্তু ফ্ৰেন্সে কি কৰিলে হি মনতে সাহস গোটালে আৰু সাহস গোটাই হি স্কুললৈ গ'ল হি ভাবিছিলে যে হি এদিনাখন স্কুললৈ নগৈ গোটেই দিনটো বাহিৰতে পঠিয়াই দিব আৰু যেতিয়া হি গোটেই দিনটো বাহিৰত কটাই দিব তেতিয়া কি হ'ব স্কুলত MML participles-ৰ ওপৰত তাক সুধিবলগীয়া প্ৰশ্নখিনিৰ পৰা হি ৰেহাই পাব কিন্তু হি তেনেকুৱা নকৰিলে হি কি কৰিলে মনতে সাহস গোটালে আৰু সাহস গোটাই হি স্কুললৈ গ'ল When I passed the town hall there was a crowd in front of the bulletin board
যেতিয়া ফ্ৰেঞ্চে টাউনৰ হলটো পাৰ হৈ গৈছিলে তেতিয়া সি দেখিছিলে যে তাত যিখন বুলেটিন বৰ্ড আছিল বা তাত যিখন নটিচ বৰ্ড আছিল তাৰ সন্মুখত বহুতো মানুহ জুম খাই আছিল For the last 2 years, all our bad news had come from there. The lost battles, the draft, the orders of the commanding officer. এতিয়া ফ্ৰেঞ্চে কৈছে যে যোৱা 2 বছৰ ধৰি আমি এই বুলেটিন বৰ্ডৰ পৰাই বহুতো বেয়া নিউজ শুনি আহিছোঁ আৰু সেই নিউজবোৰ কেনেকুৱা দ্য লষ্ট বেটলছ যুদ্ধত পৰাজয় দ্য ড্ৰাফট দ্য অৰ্ডাৰ্ছ অফ দ্য কমাণ্ডিং অফিচাৰ এণ্ড আই থট টু মাই চেল্ফ উইদাউট ষ্টপিং হোৱাট কেন বি দ্য মেটাৰ নাও বুলেটিন বৰ্ডৰ সন্মুখত যেতিয়া মানুহবোৰ জুম খাই থকা ফ্ৰেঞ্চে দেখিছিলে তেতিয়া সি নিজকে ৰখাব নোৱাৰিলে তাৰো জানিবলৈ মন গ'ল যে সেই বুলেটিন বৰ্ডখনত এতিয়া নতুনকৈ কি নিউজ আহিছে যাৰ কাৰণে মানুহবোৰে তাত জুম খাই আছে সি নিজকে প্ৰশ্ন কৰিলে যে হোৱাট কেন বি দ্য মেটাৰ নাও কি বিষয় হ'ব পাৰে বা এনেকুৱা কি বিষয় তাত উল্লেখ আছে যিটো কাৰণে মানুহবোৰে তাত জুম খাই আছে Then, as I hurried by as fast as I could go, the blacksmith Waster, who was there with his apprentice, reading the bulletin, called after me, "Don't go so fast, boy. You will get to your school in plenty of time." আৰু ফ্ৰেঞ্চে কি কৰিলে সি সেই ঠাইৰ পৰা স্কুললৈ বুলি খোজটো অলপ খৰকে দিবলৈ লৈছিল আৰু সেই মুহূৰ্ততে সেই বুলেটিন বৰ্ডখন পঢ়ি থকাৰ পৰা এজন ব্যক্তিয়ে তাক মাত লগালে আৰু সেই ব্যক্তিজন কোন এজন ব্লেকস্মিথ মানে হৈছে কমাৰ আৰু তেখেতৰ নাম হৈছে ৱাষ্টাৰ তেখেতে তেখেতৰ সহায়কাৰীৰ সৈতে সেই বুলেটিন বৰ্ডখন পঢ়ি আছিল আৰু যেতিয়া তেওঁ ফ্ৰেঞ্চক অলপ কোবত খোজকাঢ়ি যোৱা দেখিছিলে তেতিয়া তেওঁ ফ্ৰেঞ্চক কৈছিল যে তুমি অলপ লাহে লাহে যোৱা তুমি সময়মতে স্কুল গৈ পাবাগৈ তুমি লাহে লাহে যোৱা I thought he was making fun of me and reached MML's little garden all out of breath. ব্লেকস্মিথজনে যেতিয়া তাক তেনেকৈ কৈছিল তেতিয়া ফ্ৰেঞ্চে ভাবিছিল যে তেওঁ চাগে তাক ধেমালি কৰিছে বা উপলুঙা কৰিছে কি কাৰণে কাৰণ অলৰেডি তাৰ স্কুললৈ বহুত পলম হৈছে আকৌ যেতিয়া তেওঁ তাক তেনেকৈ ক'লে তেতিয়া ফ্ৰেঞ্চে ধৰি ল'লে যে তেওঁ চাগে তাক ধেমালি কৰিছে বা উপলুঙা কৰিছে and reached MML's little garden all out of breath. আৰু যি কি নহওক সি একেটা উশাহতে গৈ পোৱাৰ দৰে MMLৰ সৰু বাগিচাখন গৈ পালেগৈ MMLৰ বাগিচাখন আছে স্কুলৰ বাউণ্ডৰীৰ ভিতৰতে গতিকে আমি বুজিব পাৰিছোঁ যে ফ্ৰেঞ্চে এতিয়া স্কুল গৈ পালেগৈ Usually, when school began, there was a great bustle which could be heard out in the street. সাধাৰণতে কি হয় যেতিয়া স্কুল বহে বা যেতিয়া স্কুল ষ্টাৰ্ট হয় তেতিয়া স্কুলৰ এটা হুলস্থুলীয়া পৰিৱেশ ৰাস্তাৰ পৰাই শুনা যায় আৰু সেই হুলস্থুলীয়া পৰিৱেশটো কেনেকুৱা বুলি কৈছে দ্য অপেনিং এণ্ড ক্লজিং অফ ডেস্কবোৰ খোলা আৰু বন্ধ কৰা লেচনছ ৰিপিটেড ইন ইউনিচন ভেৰি লাউড উইথ আৱাৰ হেণ্ডছ অভাৰ আৱাৰ ইয়েৰ্ছ টু আণ্ডাৰষ্টেণ্ড বেটাৰ এণ্ড টিচাৰ্ছ গ্ৰেট ৰুলাৰ ৰেপিং অন দ্য টেবল কেতিয়াবা কি হয় ল'ৰা ছোৱালীবোৰক দেখা যায় যে সিহঁতি নিজে পঢ়াখিনি ভালদৰে বুজিবৰ বাবে বা নিজে পঢ়াখিনি ভালদৰে শুনিবৰ বাবে কি কৰে নিজৰ কাণ দুখন সিহঁতি হেঁচা মাৰি ধৰে আৰু কাণ দুখন তেনেদৰে হেঁচা মাৰি কি কৰে লেচনছবোৰ সিহঁতি খুব চিঞৰি চিঞৰি পঢ়ে আৰু ইয়াত লেখকে উল্লেখ কৰিছে যে তেনেদৰে যেতিয়া কাণ দুখন হেঁচা মাৰি লেচনছবোৰ খুব চিঞৰি চিঞৰি সমস্যাৰে পঢ়া হয় তেতিয়া তাৰ পৰা যিটো ছাউণ্ডৰ সৃষ্টি হয় সেই ছাউণ্ডটোৱে কি কৰে স্কুলখন অলপ হুলস্থুলীয়া পৰিৱেশলৈ লৈ যায় এণ্ড দ্য টিচাৰ্ছ গ্ৰেট ৰুলাৰ ৰেপিং অন দ্য টেবল লেখকে লগতে উল্লেখ কৰিছে যে শিক্ষকে হাতত যিডাল বেট লৈ থাকে বা শিক্ষকৰ হাতত যিডাল এছাৰি থাকে সেই এছাৰি পাতে তেওঁলোকে কি কৰে মাজে মাজে ল'ৰা ছোৱালীবোৰক ভয় খুৱাবৰ বাবে টেবুলত কোবাই থাকে আৰু সেই ছাউণ্ডটোৱে স্কুলখনৰ হুলস্থুলীয়া পৰিৱেশটোত অৰিহণা যোগায় বুলি লেখকে উল্লেখ কৰিছে But now it was also still. কিন্তু আজি এক সম্পূৰ্ণ বিপৰীত ছবিহে স্কুলখনত দেখিবলৈ পোৱা গৈছে অৰ্থাৎ আনকালে যেনেদৰে স্কুলখনত এক হুলস্থুলীয়া পৰিৱেশে বিৰাজমান হৈ থাকে আজি কিন্তু তেনে নহয় আজি সম্পূৰ্ণৰূপে এক মৌন প্ৰতিচ্ছবিহে স্কুলখনত দেখিবলৈ পোৱা গৈছে I had counted on the commotion to get to my desk without being seen, but of course, that day everything had to be as quiet as Sunday morning. ফ্ৰেঞ্চে প্ৰথমতে ভাবিছিল যে সি কোনেও নেদেখাকৈ মনে মনে ক্লাছৰ ভিতৰলৈ সোমাই যাব আৰু নিজৰ বেঞ্চত বহিব কিন্তু স্কুললৈ গৈ সি যিটো পৰিৱেশ দেখা পালে সেই পৰিৱেশটো দেখি তাৰ মনলৈ এনেকুৱা ভাৱ আহিল যেন সি সেইদিনা দেওবাৰৰ ৰাতিপুৱাতে স্কুললৈ গৈছে অৰ্থাৎ দেওবাৰে যেনেদৰে স্কুলখন নিজান হৈ থাকে বা শান্ত হৈ থাকে সেইদিনাও স্কুলখন কি হৈছিল খুব শান্ত হৈ আছিল Through the window, I saw my classmates already in their places and MML walking up and down with his terrible iron ruler under his arm. লেখকে ইয়াত উল্লেখ কৰিছে যে ফ্ৰেঞ্চে খিৰিকীৰ পৰাই তাৰ যিসকল লগৰীয়া আছিল সেই লগৰীয়াসকলক নিজৰ নিজৰ ঠাইত বহি থকা দেখিছিল and MML walking up and down with his terrible iron ruler under his arm. আৰু লগতে সি সেই খিৰিকীৰ পৰাই তাৰ টিচাৰ MMLকো ইফালৰ পৰা সিফাললৈ খোজকাঢ়ি থকা দেখিছিল আৰু MMLে কি লৈ আছিল
তেখেতৰ যিডাল আইৰণ ৰুলাৰ আছিল সেই আইৰণ ৰুলাৰডাল তেওঁ আৰ্মৰ তলত লৈ আছিল I had to open the door and go in before everybody. ফ্ৰেন্সে প্ৰথমতে ভাবিছিল যে সি কোনেও নেদেখাকৈ মনে মনে ক্লাছৰ ভিতৰলৈ সোমাই যাব আৰু নিজৰ সিটত বহিব কিন্তু স্কুললৈ গৈ সি যিটো পৰিৱেশ দেখা পালে সেই পৰিৱেশটো দেখি কি হ'ল তাৰ গোটেই প্লেনবোৰে শেষ হৈ গ'ল আৰু এতিয়া তাৰ সন্মুখত এটা ডাঙৰ চ্যালেঞ্জ আহি গ'ল আৰু সেই চ্যালেঞ্জটো কি সি যেহেতু স্কুল গ'লেই সেইবাবে এতিয়া সি সকলোৱে দেখাকৈ দৰ্জাখন খুলিব লাগিব আৰু সকলোৰে মুখৰ আগেদি গৈ নিজৰ সিটত বহিব লাগিব ইউ কেন ইমাজিন হাউ আই ব্লাষ্ট এণ্ড হাউ ফ্ৰাইটেণ্ডেড আই ৱাজ লেখকে উল্লেখ কৰিছে যে সেই সময়ত ফ্ৰেন্সৰ খুব ভয় লাগিছিল আৰু ভয়তে তাৰ মুখখন ৰঙা পৰি গৈছিল গতিকে এই লেসনটোৰ ফাৰ্ষ্ট পাৰ্টটো আজি ইয়াতে শেষ কৰিছোঁ ইয়াৰ পৰৱৰ্তী অংশখিনি মই মোৰ পৰৱৰ্তী ভিডিঅ'কেইটা তোমালোকলৈ আগবঢ়াম আশা কৰোঁ তোমালোকে ফাৰ্ষ্ট পাৰ্টটো ভালদৰে বুজি পালা আৰু যদি ভিডিঅ'টো ভাল পালা তেন্তে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবা লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ